guys, কি খবর আপোনালোকৰ ইচ্ছা ভালে আছে আৰু মই ভালে আছো আৰু আজি বহুত দিন পিছত এটা ভিডিও বনাব ওলাইছো যেহেতু আমি যাই আছো জগন্নাথ মন্দিৰ মা মই আমাৰ উছৰ খৰি কেজন মানে এনেকে যাম গুটি গিতা মিলি কিনে আজি ট্ৰেনতে যাম আমি ইভিনিং ট্ৰেন আছে ইভিনিং নহয় ৰাতিকে ট্ৰেন আছে আমাৰ তো ইভিনিং ওলাই যাম পেকিং সেকিং সব হৈ গল আৰু বহুত বেছি এক্সাইটমেন্ট বহুত বেছি ভাল লাগি আছে মনটো যেহেতু জগন্নাথ মন্দিৰ যাম বহুত দিনৰ পৰা ভাবি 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 মানে সৰু পৰা ভাবি আছিলোঁ কেতিয়া যাব পাম ফাইনেলি আজি যাব ওলাইছো এতিয়া বাজিলে 2:30 মান হল আৰু আমি যাম 9টা মানত ঘৰৰ পৰা ওলাই কিনে 11টা কিমান মানত ট্ৰেইন আছে আৰু মায়ে কিবা বনাই আছে পিঠা চিঠা এনেকুৱা কিবা কিবি লৈ লৈছে যিহেতু ট্ৰেইনত খাব লাগিব কালি গণেশগুৰিত গৈছিলো তো তাৰ পৰা এনেকে ড্ৰাই ফ্ৰুটছ কিবা কিবি লৈ আনিছো তো এইবিলাক সব পেকিং চেকিং হৈ গল আমাৰ 9টাত ওলাই যাম বহুত বেছি এক্সাইটমেণ্ট হৈ আছো বাৰে বাৰে কৈ আছো এক্সাইটমেণ্ট হৈ আছো সঁচাকে মানে মানে বহুত আগৰ পৰা প্লেনিং আছিল টিকু মোৰ মানে গোটেইবিলাকৰ আমাৰ কাজিন কিজনীৰ যে আমি বৃন্দাবন যাম তাৰপিছত ৰংগুলীৰ বিয়া আহিল আমাৰ বৃন্দাবন যোৱা নহ'ল তো প্লেনিংটো কেনচেল হৈ গ'ল মাহঁতে যাব ওলাইছে জগন্নাথ ভাবিছো মই একেলগে যাওঁ মাও ক'লে বল বল একেলগে বল তো এতিয়া বহুত বেছি কাম আছে সেইকাৰণে জলদি গা পা ধুই লৈছো নেল পলিছ লগাব আছে আৰু এতিয়া মই অকণমান ৰুটি চুটি খাই লওঁ পেট পূজা কৰি লওঁ তাৰপিছত মই আকৌ ৰুটি চুটি বনাব লাগিব কাৰণ ট্ৰেইনত এনেকুৱা খাব কিবা কিবি লৈ যাম ৰুটি আলু ভাজি এনেকে কিবা কিবি লৈ যাম কাৰণ ট্ৰেইনৰ বস্তু বা কেনেকুৱা হয় কি আগে পিছে যাই পোৱা নাই তো নাজানো সেইকাৰণে এবাৰ ফাৰ্ষ্ট টাইম যাম যিহেতু অকণমান কিবা কিবি লৈ যাম আৰু খোৱা বস্তু বনাই কিনে এতিয়া পেকিং কৰিম আৰু এইবিলাক চাওকচোন বিছনাখন একদম অৱস্থা নাইকিয়া হৈ আছে ইপিনে কাপোৰ ইপিনে কাপোৰ কি ভৰক কি নভৰক এনেকুৱা হৈ আছে তো এফালৰ পৰা কাপোৰ চাপোৰ ঠিক কৰোঁ এতিয়া খাওঁ ৰুটি আৰু বেঙেনা ফ্ৰাই আজি বেলেগ একো বনোৱা নাই মাৰ দৌৰা দৌৰি হৈছিলে আজি বৃহস্পতিবাৰ আছিলে আৰু মায়ে গৈছিলে নামঘৰত তো একো বনাই থোৱা যোৱা নাছিলে এয়াই বনাইছে তো এয়াই খাওঁ ইভিনিং ভালকৈ খাম আৰু বেঙেনাটো ঘিউত ভাজিছে বহুত বেছি টেষ্টি হৈছে ঘৰৰ গছৰ বেঙেনা চব খোৱা বস্তু লৈছো এই বেগটোত আৰু এই বেগটোত লৈছো যিখিনি বস্তু ট্ৰেইনত লাগি থাকিব মানে এনে ক্ৰীম চিম বডি লোচন এনেকুৱা কিবা কিবি শ্বেম্পু টেম্পু চব ইয়াতে লৈ লৈছো কাৰণ ট্ৰেইনত দুদিন লাগিবতো যাই পাওঁতে আৰু ইয়াতে চব খোৱা বস্তু এইটো বেগত আৰু ট্ৰলি বেগটোত চব কাপোৰ চাপোৰ লৈছো এয়া পিঠা চিঠা লৈ লৈছো এতিয়া লগাম নেল পলিছ আৰু ইমানকেইটা অপশ্যন আছে কোনটো লগাওঁ কোনটো নলগাওঁ নলগাওঁ কনফিউজ হৈ আছো তো এইটো কালাৰৰে নেল পলিছ লগালোঁ এইটো মই ৰংগুলীৰ বিয়াতে আনি থৈ দিছিলোঁ লগাম বুলি কিন্তু লগোৱা নহ'ল পাহৰি গ'লোঁ নিবৰ কাৰণে তো তাত মই বেলেগ কালাৰ লগালোঁ আৰু কালি ৰাতি যে শুতে শুতে মোৰ 4টা বাজিছে কাৰণ গোটেই মোবাইলটো বিয়াৰ ভিডিঅ' দি ভৰ্তি হৈ আছিলে ষ্ট'ৰেজ একদম ফুল দেখাই আছিলে তো অকণমান মোবাইল চোবাইল চাফা কৰিলোঁ এতিয়া ষ্ট'ৰেজ পূৰা ক্লিন কৰি লৈছোঁ তাত বহুত ফটো চটো উঠিম ন ভিডিঅ' চিডিঅ' বনাম তো সেইকাৰণে বহুত বেছি দেৰি হৈ গ'ল তো এতিয়া টোপনি লাগিব ধৰিছে ইপিনে নেল পলিছ লগাব আছে ভাজি কাটিব আছে তো দেৰি উঠোঁতেও দেৰি হৈ গ'ল অলপ মাৰ্চত আমি যাম বুলি ভাবিছোঁ বৃন্দাবন কাৰ লগত যাম সেইটো পিছত জনাম মাৰ্চত এইকাৰণে যাম মাৰ্চৰ লগত নাযাওঁ আৰু বিয়া এখন আছে তাৰে শ্বপিং টপিং কৰিব লাগিব একদম নিজৰ ঘৰৰ বিয়া হয় মাৰ্চৰ লগত গ'লে দিগদাৰ হ'ব অকণমান শ্বপিং কৰি শ্বপিং বিয়াৰ শ্বপিং টপিং থাকিব ন সেইকাৰণে মাৰ্চৰ 11 তাৰিখে বিয়া এখন আছে তাৰপিছত 11 তাৰিখৰ পিছত আমি যোৱা প্লেনিং বনাইছোঁ আৰু মাৰ্চৰ তো সেয়া বৃন্দাবন যাবৰ কাৰণে বহুত এক্সাইটমেণ্ট বৃন্দাবন যোৱা মানে একদম সপোন আছে যে বৃন্দাবন যাম কেতিয়াবা পিঠা বনাই আছে মায়ে নাৰিকল দিছে গুড় দিছে আৰু কিবা কিবি দিছে তো অকণমান শুব ট্ৰাই কৰিলোঁ কিন্তু মায়ে পাকঘৰত ইমান আৱাজ কৰি আছে তো মই টোপনি নাহিলে মোৰ তো ট্ৰেইনত গৈ কিনে ট্ৰাই কৰিম আৰু শুবৰ কাৰণে নাজানো টোপনি আহে নে নাই হেডফোন এডাল লৈ লৈছোঁ যিহেতু নাজানো কাৰ বা বহুত মানুহৰ লগত থাকিম ন ট্ৰেইনততো কাৰ নাকৰ আৱাজ কি ওলায় তো সেইকাৰণে হেডফোনডাল মানে গণেশগুৰি গৈছিলোঁ যেতিয়া হেডফোন এডাল কিনি ল'লোঁ আগৰ হেডফোনডাল বেয়া হৈ গৈছিলে তো এতিয়া সাৰ পালোঁ যিহেতু ৰুটি চুটি বনাম মানে ভাজি চাজি কুটুগে এতিয়া ৰুটি চুটি বনাম তাৰপিছত লগ পাই আছোঁ আপোনালোকক মায়েতো ৰুটি মায়ে এইপিনে বেলি আছে মই এইপিনে বনাই আছোঁ আলু ফ্ৰাই কৰিম আলু আৰু গাজৰ ফ্ৰাই কৰিম আৰু ৰুটি একদম লুচি নিচিনা ফুলি গৈছে আমাৰ তো মই এইপিনে বহাইছোঁ ভাজি আৰু মায়ে খাই আছিলে ভাত আৰু মোকো খুৱাই দিলে মই খাই লওঁ ৰুটি আৰু ভাজি আৰু এখনে ৰুটি লৈছোঁ বেছি লোৱা নাই বৰ মন নাই সেইকাৰণে আৰু হাইনেকটো পিন্ধি লৈছোঁ এইটো হাইনেকটো পিন্ধি যাম তলত ইয়াৰে ওপৰত জেকেটটো পিন্ধি ল'ম ঠাণ্ডা হৈ যাব আৰু এতিয়া বায়ে মানে অফিচৰ পৰা আহোঁতে মোক সুধিছিলে তাই কি কি খাবি ক মই লৈ যাম তো তাইখিনি অকণমান শ্বপিং কৰি আনিছে মোৰ কাৰণে নেকটো ৰেডটো খুলি ব্লেকটো পিন্ধিছোঁ ৰেডি
আৰু এয়া খোৱা বস্তু অভাৰলোড হৈ গৈছে আমাৰ পেকিং কৰোঁতে কৰোঁতে মা এতিয়া ওলাই আছে আমি চাৰে নটামানত ওলাই যাম আৰু ঘৰৰ পৰা খুৰীহঁতে আহিছে এয়া ৰখি আছে চাই আছে খুৰীহঁতে থৈব বোলে আমাৰ ধুনু থব যাবিনে অ এ দাঙিব পাৰিবি বে হে পানী দিব পালো মই এইটো পালো মই দে দাগিতে চাওঁ আৰু ঘৰৰ পৰা ওলাই আহিলোঁ আৰু বেডিং পত্ৰ লৈ আহিছোঁ একেবাৰে আৰু এসপ্তাহমান ঘৰত নাহোঁ আৰু ফুৰি থাকিম আৰু বাহঁতে থব যাব এতিয়া আৰু আমি কামাখ্যা ষ্টেচনত যাম তাতে ট্ৰেইন আছে আমাৰ আছোঁ আৰু এতিয়া পেট্ৰল পাম্পত সোমাইছোঁ তেল ভৰাবৰ কাৰণে ইমান বেছি ভিৰ আছিলে আজি একদম মূৰ চুৰ বিষাই গৈছে ৰখি ৰখি আৰু ইপিনে আহি পালোঁ আমি কামাখ্যা ষ্টেচন ট্ৰেইনত উঠিব এক্সাইটমেণ্ট পূৰা নাযাওঁ মই কুলি নাম্বাৰ ওৱান এই বেগত ভৰাব পাৰি নেকি ভৰাচোন তো আহি পালো ফাইনেলি ট্ৰেইন কিন্তু এতিয়ালৈকে চিট বিলাক ঠিক হোৱা নাই ঠিক আছো আৰু কোনটো চিটত বহিম এয়া আমাৰ খুৰা কি খুৰা পুৰা ইয় ইয় মানে তো এতিয়া বহি আছো মা ইপিনে বহি আছে এইটো আইতা চ' এইকেইটা চিটো মানে উঠি যাব তো তিনিটা চিট হ'ব তো ভালকে দেখুৱাম জমনি হৈ আছে পানী এটা লৈ ল'বি নেকি জমনি হৈ আছে ট্ৰেইনত পুৰা জমি আছে আৰম্ভ হৈ গ'ল ট্ৰেইন চলি গ'ল প্ৰথমতে বেডশ্বীট চেডশ্বীট লগাই লওক তাৰপিছত আপোনালোকক দেখুৱাম আৰু ভালকে গৈছে আৰু কভাৰ চভাৰ দি গৈছে আৰু এটা এটা চিটৰ কাৰণে এয়া বেডশ্বীট দি গৈছে দুখন বেডশ্বীট থাকে আৰু এখন টাৱেল থাকে আৰু এনেকৈ পেকেজিঙৰ ভিতৰত দি থৈ যায় আৰু এতিয়া চবেই খাব ওলাইছে চাহ মই চাহ ভাল নাপাওঁ হ'লেও মানে চবেই জোৰ কৰিছে খাবৰ কাৰণে তো অকণমান খালোঁ পিঠা দি আৰু পিঠাটো বনাইছিলে এয়া খুৰীয়ে বহুত বেছি টেষ্টি হৈছিলে গেছটো খুলি ললোঁ আৰু এতিয়া শুব ওলাইছোঁ এয়া মই শুইছোঁ মাজৰ চিটত ওপৰত শুইছে বেলেগ আৰু তলত শুব আণ্টি এটা তো আইতা শুব একদম তলত মানে কি ক'ম আৰু বহুত বেছি বহুত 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 বেছি ভাল লাগিছে আহি কিনে আৰু মানে হেপ্পিনেছৰ মানে কোনো মানে লিমিট নোহোৱা হৈ গৈছে ইমান বেছি হেপ্পি ভাল লাগিছে মানে আহি কিনে খুৰীয়ে বেডশ্বীট লগাই আছে কি হয় নেকি তো দেখুৱাই আছো ভালকে চাই থাকিব এতিয়া মই ইয়াতে শুম দেখা পাইছে আঙুলি দুটা গুচাই দিয়া হব নেকি ৰে টোপনিটো নাহে আজি তো এনে শুব মানে কি মোবাইল চাম আৰু এতিয়া আৰু ভিডিঅ'বিলাক এডিট কৰি থাকো লাহে লাহে তো দেখুৱাই থাকিম ভিডিঅ'বিলাক চাই যাব একদম শেষৰলৈকে এতিয়া খাই আছো কুকুৰে টোপনি অহা নাই ভিডিঅ' এডিট কৰিম তাৰপিছত টোপনিটো নাহে মই জানো মোৰ তো এতিয়া কুকুৰেটো খাই লওঁ অকণমান মোবাইল চোবাইল চাওঁ বিগ বছ চাওঁ
Bye bye. If you like this video, please video. If you like this video, please like, comment, share, and more channel, subscribe. Thank you for watching. Bye bye.